নমস্কাৰ বন্ধুসকল, মই বিপ্লৱ। আপোনালোকে চাই আছে বিপ্লৱ মোবাইল টেকনিকেল নামৰ চেনেল। আজি আমি এই ভিডিঅ'ত দেখাম যে চাৰ্জিং চিচি পাত্তাৰ পৰা চাৰ্জিং জেকটো কেনেকৈ চেঞ্জ কৰিব, চাৰ্জিং চিচি পাত্তা ডেমেজ নকৰাকৈ। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু মই যেনেকৈ দেখাই গৈছোঁ চেম তেনেকৈ ফ'ল' কৰিলে আপোনালোকেও চাৰ্জিং চিচি পাত্তা ডেমেজ নকৰাকৈ চাৰ্জিং জেকটো সলাব পাৰিব। তো আহক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। Come, we must never stop the way, yeah. Birds jumping and I hear my name, grasping into a life. Life is happy but it's so insane. We must merely make a start. Savannah, I'm coming home. Savannah, we'll never be alone. Savannah, the beauty of the world. Savannah, let's all take a walk. Savannah. তো বন্ধুসকল, আমাৰ চাৰ্জিং চিচি পাত্তা লগোৱা কমপ্লিট হ'ল। যদি মোৰ এই ভিডিঅ'টো আপোনালোকক ভাল লাগি থাকে তেনেহ'লে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। আপোনালোকৰ এটা লাইকত মই বহুত মটিভেট হওঁ আগত ভিডিঅ' বনাবলৈ। আৰু যদি কিবা সুধিব থাকে তেনেহ'লে ভিডিঅ'টোৰ কমেণ্টত গৈ কমেণ্ট কৰিব, মই আপোনালোকৰ কমেণ্টৰ নিশ্চয় উত্তৰ দিম।